ভাষাটো শিকোৱা হৈছে তাৰপিছতে গীত তাই ভাষা প্ৰথম শিকোৱা হৈছে তাৰপিছত তাই গীত নৃত্য এনেধৰণে মানে আমি শিকাই থকা হৈছে ভালেই লাগিছে আৰু পাৰিছ ল'ৰা ছোৱালীখিনিয়ে আৰু ভৱিষ্যতেও যেন মানে সিহঁতি আগলৈ আগবাঢ়ি যাব পাৰে সেইটো কামৰ নাই মই মানে আমি এতিয়ালৈকে যথেষ্টখিনি উপকৃত হৈছোঁ আমি বিভিন্ন ঠাইত বিভিন্ন জিলাৰ বিভিন্ন ঠাইত এই কাৰ্যসূচী আমি লৈ আছোঁ আৰু তাৰপৰা আমি যিখিনি পাইছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ যিখিনি আগ্ৰহ সেই আগ্ৰহখিনি পাই আমি যথেষ্ট উপকৃত হৈছোঁ যে তেওঁলোকে ভৱিষ্যতে কিবা এটা কৰিব নিশ্চয় পাৰিব আৰু এতিয়া গীত মাতৰ লগতে তেওঁলোকে ভাষাটো কিছুমানে শিকিছে বিভিন্ন লাইলংখাম নৃত্য পইচাংকেন ৰাগচাংমাৰী নৃত্যবিলাক তেওঁলোকে শিকিছে গতিকে এইবিলাকৰ যোগেদি আমি তাৰ ভাষা সংস্কৃতিৰ যোগেদি জাতিটোক এক উন্নত পৰ্যায় আমি নিব পাৰিম সেইটো আমাৰ পূৰা দৃঢ় বিশ্বাস আছে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে যিখিনি কৰিছে ইয়াৰ যোগেদি আমি সম্পূৰ্ণৰূপে আমাৰ তাই আহোম মানুহখিনিক এক সংগঠিত ৰূপত একত্ৰিত কৰি জাতিটোক প্ৰকৃত ৰূপত এক মানে কি বিশ্ব দৰবাৰত প্ৰতিপন্ন কৰিম বুলি কৰিব পাৰিম বুলি আমাৰ বিশ্বাস আছে।